নমস্কাৰ বন্ধুসকল, ৰিয়ান আকাশ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। জীৱনত সফলতা অৰ্জন কৰিবলৈ নিবিচৰা লোক হয়তো এই পৃথিৱীত নাই, কিন্তু সকলোৱে বিচৰা ধৰণে সফল হ'ব পাৰেনে? কিয় বাৰু সকলোৱে সমানে সফল হ'ব নোৱাৰে? তাৰ অন্তৰালত কি থাকিব পাৰে? আপোনালোকে বিশ্লেষণ কৰি চাইছেনে? APJ আব্দুল কালামৰ মতে জীৱনত সফল হ'বলৈ হ'লে আমি কিছুমান দৈনন্দিন অভ্যাস সলনি কৰিব লাগিব। জীৱনত কোনে কিমান সফলতা অৰ্জন কৰে সেইটো নিৰ্ভৰ কৰে তেওঁ দিনটোৰ আৰম্ভণি কিদৰে কৰে। আজিৰ ভিডিঅ'টোত মই আপোনালোকলৈ এই বিষয়টোৰ ওপৰতে কিছু কথা লৈ আহিছোঁ যে কোনকেইটা দৈনন্দিন অভ্যাসে এজন সাধাৰণ মানুহক সফলতাৰ শিখৰত উপনীত হোৱাত সহায় কৰে। যিহেতু আমি সকলোৱে জানো যে অভ্যাসৰ নৰ কৰ্ণপথে কৰে শৰ, তেন্তে আহকচোন বন্ধুসকল অভ্যাসকেইটাৰ বিষয়ে এবাৰ জানিবলৈ চেষ্টা কৰোঁ। প্ৰথম অভ্যাসটো হ'ল সদায় ৰাতিপুৱা সোনকালে উঠা, আৰ্লি টু ৰাইজ। 90% সফল ব্যক্তিৰ মতে দৈনিক সূৰ্যোদয়ৰ আগতে বিচনা ত্যাগ কৰিব লাগে, কিয়নো সমগ্ৰ দিনটোৰ ভিতৰত ৰাতিপুৱাৰ সময়খিনি আটাইতকৈ উপযুক্ত সময়, য'ত আপুনি সুস্থিৰ মন আৰু পূৰ্ণ উদ্যমেৰে যিকোনো এটা কাম কৰিব পাৰে। গতিকে সদায় ৰাতিপুৱা সোনকালে উঠাৰ অভ্যাস গঢ়ি তোলক। দ্বিতীয় অভ্যাসটো হ'ল ৰাতিপুৱা উঠাৰ পাছত কি কৰিব। বন্ধুসকল, বহুতে হয়তো ৰাতিপুৱা সোনকালে উঠে, কিন্তু উঠাৰ পাছত কি কৰে নিজেই গম নাপায়। সেয়ে কিছুমানে আকৌ উঠাৰ পাছত শুই যায়, আন কিছুমানে আকৌ উঠিয়ে মোবাইল ফোনটো চোৱাত লাগি যায়, যাৰ বাবে তেওঁৰ গোটেই দিনটো শৃংখলাবদ্ধতাৰে নাযায়। আমি জানো যে দিনটোৰ আৰম্ভণি যদি ভালদৰে হয় তেন্তে গোটেই দিনটো সুন্দৰকৈ অতিবাহিত হয়। এতিয়া কথা হ'ল ৰাতিপুৱা উঠিয়ে আমি কি কৰা উচিত। প্ৰথমতে উঠিয়েই মুখখন ধুই 1 বা 2 গিলাচ পানী খাই লওক। তাৰপিছত প্ৰাতঃ কাৰ্য সম্পন্ন কৰি স্নান কৰক। ইয়াৰ পিছত এটুকুৰা নিৰিবিলি ঠাইত অলপ সময়ৰ বাবে বহি ধ্যান কৰক, যাতে আপোনাৰ শৰীৰ আৰু মন দুয়োটাই সুস্থ থাকে, য'ত আপুনি 100% পূৰ্ণ উদ্যমেৰে যিকোনো কাম কৰিব পাৰে। এয়া আছিল শাৰীৰিক আৰু মানসিক অৰ্থাৎ ফিজিকেল এণ্ড মেণ্টেল মেইনটেনেন্স। ইয়াৰ পিছত আপুনি ৰাতিপুৱাৰ পুষ্টিকৰ আহাৰ গ্ৰহণ কৰক। কেতিয়াও ৰাতিপুৱাৰ আহাৰ গ্ৰহণ কৰিবলৈ নাপাহৰিব। সদায় সেউজীয়া শাক পাচলি, ফল মূল, গাখীৰৰ পৰা উৎপাদিত খাদ্য গ্ৰহণ কৰিবলৈ যত্ন কৰিব, যাতে আপোনাৰ ইমিউনিটি ছিষ্টেম ষ্ট্ৰং হৈ থাকে। তৃতীয় অভ্যাসটো হ'ল আপোনাৰ প্ৰাথমিকতা। আপোনাৰ দিনটোৰ প্লেনিং, আপোনাৰ দিনটোৰ প্ৰতিশ্ৰুতি, আপোনাৰ দিনটোৰ কাৰ্যাৱলী, এই সকলোবোৰ নিৰ্ভৰ কৰে আপুনি কি কৰে, আপোনাৰ প্ৰফেশ্যন কি। যদি আপুনি এজন ছাত্ৰ, তেন্তে আপুনি চাব লাগিব আজি আপোনাৰ কিমান পঢ়িব লগা আছে আৰু প্ৰথমে কোনটো বিষয় পঢ়িব। সময়ৰ কাম যদি সময়ত নকৰি আওকাণ কৰি তাক পাছলৈ পেলাই থয় তেন্তে ই আপোনাৰ প্ৰগতিৰ অন্তৰায় হ'ব। ৰাতিপুৱাৰ সময়খিনি হৈছে দিনটোৰ আটাইতকৈ উপযুক্ত সময়, য'ত আপুনি সুস্থিৰকৈ যিকোনো বিষয় আয়ত্ব কৰিব পাৰে আৰু যিকোনো সৃষ্টিশীল গঠনমূলক কাৰ্যত মনোনিৱেশ কৰিব পাৰে। গতিকে সময়ৰ সৎব্যৱহাৰ কৰক। ইয়াৰ উপৰিও দৈনিক 7-8 ঘণ্টা সময় শুৱক। বেছিকৈ চাহ কফি খোৱাৰ অভ্যাস পৰিহাৰ কৰক। দৈনিক নিজৰ মা দেউতা আৰু পৰিয়ালৰ লগত সময় অতিবাহিত কৰক আৰু প্ৰয়োজন অনুসৰি অলপ সময় জিৰণি লওক। আৰু অৱশেষত ৰাতি শোৱাৰ আগত পৰৱৰ্তী দিনটোত কৰিবলগীয়া কামৰ তালিকাখন মনতে জুকিয়াই লওক আৰু দিনটোৰ মহত্বপূৰ্ণ কথাবোৰ ডায়েৰীত লিখি থোৱাৰ অভ্যাস কৰক। বন্ধুসকল, এইকেইটা আছিল জীৱনত সফলতা লাভ কৰিবলৈ আপোনালোকে দৈনন্দিন কৰিবলগীয়া ভাল অভ্যাস।